হেল্ল' ৰুম কি খবৰ সকলোৰে ভালনে বাৰু মই এতিয়া ইয়াৰ পৰাই এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ মানে এতিয়া পাকাত ধুনীয়াকৈ বহি লৈছোঁ এইবোৰ দেখিছেনে একদম মানে এইবোৰ বস্তু চস্তু চব উলিয়াই লৈছোঁ মই এয়া চৌকেজৰ বস্তুবোৰ ইমান বেছি ধূলি হয় ভিতৰত থকা বস্তুবোৰ মাজে মাজে এইবোৰ চাফা নকৰিলে বহুত লেতেৰা দেখি সেইকাৰণে মই গোটেই বস্তুবোৰ এটা এটাকৈ উলিয়াই লৈছোঁ ইয়াত পানী চানী লৈ লৈছোঁ কাপোৰ লৈ লৈছোঁ তাকে এতিয়া এইবোৰ এতিয়া কৰি আছোঁ চাফা চাফা নহ'লে একদম ভাল নালাগে ন চ' সেইকাৰণে এতিয়া মানে কৰি আছোঁ ভাবিলোঁ আজিৰ দিনটো এনেকৈ আপোনালোকৰ দিনটো দেখাম আৰু সেয়াই আৰু চাই থাকিব ব্লগটো এতিয়া এইটো ঘড়ীটো দেখিছে এই ঘড়ীটো মানে মোক মানে বাৰ্থডেত বা এগৰাকীয়ে দিছিলে একদম সৰুতে এইটো কোৱাৰ্টাৰ নহয় আগৰ কোৱাৰ্টাৰটোত আগৰ কোৱাৰ্টাৰটো আমিতো বিছ বছৰ ওপৰত আছোঁ তাত গতিকে সেই কোৱাৰ্টাৰটোত মানে থাকোঁতে একদম প্ৰথম প্ৰথম যেতিয়া আহিছিলোঁ তেতিয়া মানে বা এগৰাকী আছিলে চবাইটো দিছিলে বৰ মৰম লগা এতিয়াও থৈ দিছোঁ এয়া দেখিছেনে ইয়াত বেটাৰী চেটাৰী একো নাই কিন্তু মানে আইনাৰ হয় বস্তুটো আইলা ভি বুলি বৰ ধুনীয়াকৈ গোলাপ ভপা আছে সেইকাৰণে ধুনীয়াকৈ ধৰিছোঁ ভাল লাগে মানে এনেকুৱা বস্তুবিলাক মোৰ বহুত বেছি ভাল লাগে আজিকালি এনেকুৱা বস্তুবিলাক নোপোৱাই হৈছে সেইকাৰণে চ' এয়া সেইবোৰ লৈ লৈছোঁ এইফালে এইজনী মই দেই দেখাই দিছোঁ এইজনী মই আৰু ইফালে মোৰ ভাইটি মানে আমি দুয়োটাই তুলিছে দুয়োটাই একদম ধুনীয়াকৈ ফটো বনাই মেলি দুয়োটাই থৈ দিছে এইফালে এইজনী বা তাকেই এতিয়া কামত লাগি আছোঁ আৰু তাকে আৰু ভিডিঅ'টো চাই থাকিব এনেকৈ আৰম্ভ কৰিছোঁ ভিডিঅ'টো বনাওঁ তেতিয়াহ'লে ভিডিঅ'টো আজি আৰম্ভ কৰিছোঁ চুগাই চেয়া মোৰ চাফা কৰি মেলি হ'ল ধুনীয়াকৈ বস্তুবোৰ আৰু এতিয়া ধুনীয়াকৈ ইয়াত ভৰাই যাওঁ ওপৰৰখিনিহে চাফা হৈছে আৰু এইফালে তলখিনি আছেই মানে আৰু ভালকৈ চাফা কৰিছোঁ আজি একদম ধুনীয়াকৈ পানী চানী ধুই কৰি পূৰা চাফা কৰিছোঁ আৰু এইটো এইটো ধৰিব পাৰিছেনে এইটো দেউতাই মথুৰাপৰা আনিছিলে দেই এইটো বৰ মৰম লাগে এতিয়াও ধুনীয়াকৈ থৈ দিছোঁ আৰু তাকে এতিয়া এতিয়া ইয়াতে ভৰাই যাওঁ আৰু গোটেইখিনি যোৱাকালি ভিডিঅ'টোত তেনেকৈ থাকি গ'লগৈ ইমান বেছি কামৰ ব্যস্ততা মানে সেইকাৰণে চ' তেনেকৈ থাকি গ'লগৈ আৰু আজি এতিয়া সন্ধিয়া মই আকৌ ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো তাকে অকণমান দেখা মাতি অকণমান আৰু কি ক'ত কৰোঁ সেইটো বাকী এতিয়া মানে বজাৰলৈ গৈছিলোঁ বজাৰৰ পৰা মই কিছুমান মানে কাপোৰ আনিব খুজিছিলোঁ আচলতে কাপোৰ কানি আনিলোঁ আনি কৰি এতিয়া মানে মানে অলপমান কাপোৰ কিনি মানে বজাৰ কৰিবলগীয়া আছিল আচলতে তাকে সেইখিনি কৰি মেলি ল'লোঁ কৰি মেলি লৈ এতিয়া আহিছোঁ অকণমান ৰেষ্ট লৈছোঁ তাৰপিছতে ভাবিছোঁ যে মই ভিডিঅ'টোতো এণ্ড একোৱেই নহ'লগৈ আধাতে তেনেকৈ ৰৈ থাকিলে এতিয়া কণ্টিনিউ কৰিব লৈছোঁ চাহ বনাওঁগৈ এতিয়া চাহ তাহ খামগৈ এইফালে মায়ে টিভি সিজাই আছে বাকী দেখাই থাকিম চাইডাই পানী বহাই দিলোঁ লাল চাহ খাম লালচাহ একাপেই খাওঁ মানে সন্ধিয়া সময়ত দুপৰীয়া সময়তহে গাখীৰ চাহ একাপ খোৱা হয় চ' এয়া লাল চাহ বনাই আছোঁ এইফালে লৈ লৈছোঁ এইফালে কেক আৰু এনেকৈ মা আৰু ময়ে যিবোৰ খাম আৰু গতিকে আমি আমি আচলতে সন্ধিয়া টাইমত মা আৰু ময়ে বেছিকৈ খোৱা হয় আৰু বা থাকিলে বা লগত খোৱা হয় বাকী চাহ তেনেকৈ নাখায়েই আৰু দেউতাহঁতে নাখায়েই সেইকাৰণে তো বনাই আছোঁ এতিয়া মই এয়া পানী উতলিলেই চ' বাকী কৰি লওঁ ধুনীয়াকৈ

খোৱা আকৌ খাইছে দেই মই ভাবিছিলোঁ খাই নে নাখায় বা তাই দিয়া খোৱা খোৱা এই বহুত দিন নাই মানে আজিকালি ইয়াত নাথাকে যে সিটো কলনীত থাকে গতিকে মাজে সময়ে কেতিয়াবা আহে মানে তাই সেনেকৈ আহিলে মানে দিওঁৱেই আৰু মই তাইক ভাত খাবা নেকি ভাত খাবা নেক্সট মই এতিয়া ভাতকেইটামানকে দিম আৰু বাকী এতিয়া তাই খাওঁ তালৈ মই যাওঁ চাহ খাওঁগৈ বাই বাই ৰাণী চাই মই এতিয়া মেহেন্দী লগাই ল'লোঁ আচলতে এটা কামৰ কাৰণে আচলতে পিছত জনাম বাৰু আপোনালোকক বাট মই এনেকৈ ধুনীয়াকৈ লগাই ল'লোঁ আৰু আজি অকণমান এনেকৈ আপোনালোকক দেখাই দিছোঁ বহুত বেছি একো আঁকা নাই একদম চিম্পুলকৈ হৈ গৈছে আৰু এইখিনি কথা মই আপোনালোকক পিছত জনাম কি কাৰণে এনেকৈ মেহেন্দে আঁকিছোঁ কৰিছোঁ পিছত জনাম বাৰু আপোনালোকক সকলোবোৰ কথা যিহেতুকে আপোনালোকৰ লগত শ্বেয়াৰ কৰি আহিছোঁ ইমান দিনে গতিকে এইখিনি কথাও শ্বেয়াৰ কৰিম গতিকে সেয়া আৰু লগাইছোঁ ধুনীয়াকৈ মেহেন্দী এতিয়া তাকে বহুত একো মানে তেনেকৈ একো আকা কৰা নাই আৰু এনেকৈ চিম্পুলকৈ আৰু সেয়া মোৰ আঁকি হৈ গ'ল আৰু চ' গাইজ এইবোৰ যিহেতুকে মই লগাই কৰি ল'লোঁ এতিয়াতো মানে দহটামানতহে এইবোৰ চাগে গুচোৱা হ'ব কাৰণ ৰং ধৰিটো অলপমান সময় লাগিব আৰু সেয়াই আৰু এতিয়া চাৰে সাতটামান ভাজিছে আৰু এইফালে যোৱাকালি যে যিখিনি মই ধুনীয়াকৈ চাফা কৰিলোঁ গোটেইখিনি খুব ধুনীয়াকৈ চাফা হৈ গ'ল আৰু এতিয়াহে ভাল লাগিছে মনটো একদম যোৱা মানে ধূলি ধূলি হৈ থাকিলে একদম ভাল নালাগে বস্তুবোৰ খুব ধুনীয়াকৈ ক্লিন হৈ থাকিলে ভাল লাগে ঘৰৰ আচলতে প্ৰতিটো বস্তুৱে সদায় আচলতে আমি এনেকৈ চাফা কৰিব লাগে মনটোও ভাল লাগি থাকে নহয়নে বাৰু বাকী ধৰিব পাৰিছেনে এইটো ৰজা আছিলে সেইফালে এইটো ৰাণী মানে এইটো বহুত পুৰণা বস্তু হয় দেউতাই মথুৰাপৰা আনিছিলে আৰু এই ৰজাজনৰ যে এখন হাত নাই এই তথাপিও মই এনেকৈ ধুনীয়াকৈ ৰাখিছোঁ কাৰণ ভাল লাগে এনেকুৱা বস্তুবিলাক মানে পাবলৈ একদম টান টান হয় যিহেতুকে বস্তুটো কাঠৰ হয় খুব ভাল লাগে এতিয়াও মই ধুনীয়াকৈ থৈছোঁ চ' যিহেতুকে ইয়াৰ মানে মেহেন্দী যিহেতুকে লগাই কৰি ল'লোৱেই চ' সেইকাৰণে মানে আৰু ভিডিঅ' এতিয়া কৰিবলৈ আৰু একো নাই আৰু এতিয়া এইবোৰ লগাই পেলাই মই ৰখি থাকিব লাগিব বাকী আজিৰ দিনটোৰ ইমানতে সমাপ্ত কৰিছোঁ আৰু ভিডিঅ'টো অকণমান এনেকৈ দেখাই দিছোঁ ৰ'ব গতিকে আজিলৈ আহিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব গতিকে আজিলৈ আহিছোঁ বাই আৰু নেক্সট ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ বাই